হাই এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল লার্ন তন্ত্র। বন্ধু বান্ধৱীসকল, আজি আমি CTET পেপাৰ 1 EVS কিছুমান ইম্পৰ্টেণ্ট MCQ কুৱেশ্যন আমি আলোচনা কৰিম আৰু এইকেইটা EVS পেডাগজি ৰিলেটেড কুৱেশ্যন হয়। ইয়েষ্টাৰডে আমি পাৰ্ট 1 ভিডিঅ' শ্বেয়াৰ কৰিছিলোঁ, তাত আমি 30টা কুৱেশ্যন আমি আলোচনা কৰিছিলোঁ আৰু আজি আমি আৰু 30টা কুৱেশ্যন আমি আলোচনা কৰিম। গোটেইকেইটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট, আপোনালোকে উইদাউট স্কিপ কৰাকৈ যাব। তো বলক আমি কুৱেশ্যনকেইটা চাওঁ। Question number 1, a teacher conduct a field visit to local market and ask children to interview shopkeepers about changes in price over the time. This activity mainly helps children. যেতিয়া বাচ্চাই গৈ মাৰ্কেটত সুধিব যে over the period of time মাৰ্কেটত কি চেঞ্জেছ হৈছে, এইটো ইহঁতৰ কি ইনকুৱাৰী বৃদ্ধি কৰিব। তো অপশ্যন 1 আছে, এ আছে ডেভেলপ কমিউনিকেশ্যন এণ্ড ছ'চিঅ ইকনমিক আণ্ডাৰষ্টেণ্ডিং, ঠিক আছে, যোগাযোগ আৰু অৰ্থ সামাজিক বুজাবুজি বিকাশ কৰোঁতে। বি আছে একুয়াৰ ফেকচুৱেল ইনফৰমেশ্যন এণ্ড ৰিলেটেড টু ট্ৰেড অনলি, ঠিক আছে। আৰু অপশ্যন চি আৰু ডি আছিলে কিন্তু কাট খাই গ'ল। তো ইয়াৰ কাৰেক্ট আনচাৰ অপশ্যন নম্বৰ এ হ'ব। কি ক'ব, কমিউনিকেশ্যন স্কিল বৃদ্ধি হ'ব আৰু ছ'চিঅ ইকনমিক আণ্ডাৰষ্টেণ্ডিংটো ডেভেলপ হ'ব বাচ্চাৰ। Question number 2, which of the following best reflect inquiry based learning? Inquiry based learning কোনটো হয়, বাচ্চা কোনটো লাৰ্ণিঙত ইনকুৱাৰী কৰিব পাৰিব। তো অপশ্যন এ আছে আস্কিং চিলড্ৰেন টু ভেৰিফাই টেক্সট বুক ষ্টেটমেণ্ট থ্ৰু অবজাৰ্ভেশ্যন, শিশুক পৰ্যবেক্ষণৰ জৰিয়তে পাঠ্যপুথিৰ কৰা কথা পৰীক্ষা কৰিবলৈ কোৱা। বি আছে আস্কিং চিলড্ৰেন টু মেমৰাইজ এক্সাম্পল ফ্ৰম টেক্সট বুক। চি আছে ডেমনষ্ট্ৰেটিং এক্সপিৰিয়েঞ্চ টু সেভ ক্লাছৰুম টাইম, প্ৰভাইডিং ৰেডিমেড এক্সপ্লেনেশ্যন বিফোৰ এক্টিভিটি। কিন্তু এইটো কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ এ, ঠিক আছে। আস্কিং চিলড্ৰেন টু ভেৰিফাই টেক্সট বুক ষ্টেটমেণ্ট থ্ৰু অবজাৰ্ভেশ্যন, টেক্সট বুকত যিটো পাইছে আৰু ডে টু ডে লাইফত যিটো পাব মানে তাৰ লগত যেতিয়া কানেক্ট কৰিব, ঠিক আছে, যেতিয়া কানেক্টিং কৰিব ইনকুৱাৰী কৰি, তেতিয়া তাৰ ইনকুৱাৰী বেছ লাৰ্ণিংটো বাঢ়িব। তো অপশ্যন নম্বৰ এ ইজ কাৰেক্ট, ঠিক আছে। Question number 3, a teacher finds that many students have misconception regarding sources of drinking water. The best action would be, ঠিক আছে, মিসকনচেপশ্যন আছে মানে ভুল বুজাবুজি আছে ড্ৰিংকিং ৱাটাৰৰ ওপৰত। তো বেষ্ট একশ্যন কি হ'ব এজ এ টিচাৰ হিচাপে। তো এ আছে ইনক্ৰিজ হোমৱৰ্ক, বি আছে কণ্ডাক্ট এন এক্টিভিটি এণ্ড প্ৰভাইড ফিডবেক, পানিছ ষ্টুডেণ্ট, ৰিপিট ডেফিনেশ্যনছ। তো যেতিয়া মানে ড্ৰিংকিং ৱাটাৰৰ ওপৰত ডাউট আছে, কি ধৰণৰ ড্ৰিংকিং ৱাটাৰ হ'ব লাগে বা কি ধৰণৰ আমি ড্ৰিংকিং ৱাটাৰ খাব মানে পান কৰিব লাগে, তো ইয়াৰ বেষ্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, কণ্ডাক্ট এন এক্টিভিটি এণ্ড প্ৰভাইড ফিডবেক। পানী যেতিয়া লেতেৰা পানী হয় সেইটো খালে কি হয়, যেতিয়া পৰীক্ষা কৰি তাৰমানে টিচাৰে দেখাব, ছায়েন্স টিচাৰে, তেতিয়া তাৰ মানে যিটো ইনকুৱাৰী আছে বা নলেজ আছে এইটো ক্লিয়াৰ হ'ব। Question number 4, which of the following learning experience is likely to have the highest retention value? Retention value কেতিয়া থাকিব, মানে ৰিটেনশ্যন মানে তাৰ মনত কেতিয়া থাকিব আটাইতকৈ বেছি। অপশ্যন এ আছে ৰিডিং এবাউট এ টপিক, পঢ়ি থাকিলে খালি পাৰিব নেকি বিষয় বস্তুৰ ওপৰত। বি আছে লিছনিং এ টিচাৰ্ছ এক্সপ্লেনেশ্যন, টিচাৰৰ কথা শুনিবলৈ। ৱাচিং এ ডেমনষ্ট্ৰেশ্যন, এটা ডেমনষ্ট্ৰেশ্যন কৰি দেখিলে। আৰু ডি আছে পাৰফৰ্মিং এন এক্টিভিটি এণ্ড ৰিফ্লেক্টিং আপন ইট, যেতিয়া ষ্টুডেণ্টে নিজে কৰিব, পাৰফৰ্মিং কৰিব এক্টিভিটি, তেতিয়া তাৰ আটাইতকৈ বেছি নলেজটো ডেভেলপ হ'ব, ঠিক আছে। আৰু ডেমনষ্ট্ৰেশ্যনটো এইটো টিচাৰে কৰিব, ঠিক আছে, ৱাচিং এ ডেমনষ্ট্ৰেশ্যন যিটো টিচাৰে কৰিব, আৰু এক্টিভিটি ষ্টুডেণ্টে নিজে কৰে। Question number 5, assertion EVS is called a integrated subject at the primary stage. Reason, EVS draw concept from science and social science. Primary levelত EVS মানে কি কৰা হয়, ইণ্টিগ্ৰেটেড ছাবজেক্ট হিচাপে ধৰা হয়। আৰু ৰিজন দিছে ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স মিলি EVS হয়। তো কোনটো অপশ্যন কাৰেক্ট হয়, ইয়াত এ নম্বৰ আছে বথ এ এণ্ড আৰ আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন, এইটোৱে কাৰেক্ট হ'ব। আমি জানো EVS মানে কি হয়, ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স মিলি EVS হয়। Question number 6, a child claims that plant takes food from soil. The teacher asks to design activities and gather evidence to show. এটা বাচ্চাই কৈছে যে উদ্ভিদে বা প্লান্টে মাটিৰ পৰাই কি কৰে, খাদ্যবস্তু মানে তাৰ আহাৰ লয়, ঠিক আছে। তো টিচাৰে কৈছে তুমি এইটো এটা এক্টিভিটি কৰি শ্ব' কৰা, মোক প্ৰমাণ কৰি দেখুওৱা। এইটো কিয় টিচাৰে কৈছে। অপশ্যন এ, মিসকনচেপশ্যনছ শুড বি ইগন'ৰ্ড, ভুল ধাৰণাটো ইগন'ৰ কৰিবৰ কাৰণে। প্ৰায়ৰ নলেজ প্লেজ এন ইম্পৰ্টেণ্ট ৰোল, পূৰ্ব জ্ঞানে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। কাৰেক্ট কনচেপ্ট বিফোৰ এক্টিভিটিজ, মিসকনচেপশ্যন ডিজেভিয়াৰ উইথ এজ। তো ইয়াৰ যিটো কাৰেক্ট আনচাৰ হ'ব এইটো হ'ব অপশ্যন নম্বৰ বি, প্ৰায়ৰ নলেজ প্লেজ এন ইম্পৰ্টেণ্ট ৰোল। বাচ্চাক যেতিয়া কিবা এটা নলেজ দিব তাৰ আগত তাৰ যিটো পূৰ্ব জ্ঞান আছে সেইটো কাৰেক্ট কৰিব লাগিব, ঠিক আছে। ইয়াত যিটো অপশ্যন নম্বৰ চি আছে কাৰেক্ট কনচেপ্ট বিফোৰ এক্টিভিটিজ, কনচেপ্ট কোনে ক্লিয়াৰ কৰিব, এইটোতো টিচাৰে কৰিব, ঠিক আছে। কিন্তু বাচ্চাই নিজে কোনটো কৰিব, তাক যেতিয়া নিজে এক্টিভিটি কৰি দেখাব কৈছে বা তুমি প্ৰুফ কৰি দেখুওৱা, এইটো কিয় কৈছে যে তাৰ প্ৰায়ৰ নলেজটো কাৰেক্ট কৰিবৰ কাৰণে কৈছে। আই হোপ মই আপোনালোকক বুজাব পাৰিছোঁ এইটো অপশ্যন কিয় নহ'ব। Question number 7, which activity is most likely to promote divergent thinking among the children? Divergent thinking কোনটো বৃদ্ধি কৰে। Identifying sources of water from picture, explaining the process of evaporation, suggesting different way to reduce waste, নেমিং ডিফাৰেণ্ট টাইপছ অফ পলিউশ্যন। ইয়াত কৈছে যে
ডাইভাৰ্জেণ্ট থিংকিং মানে বিভিন্ন ধৰণৰ চিন্তা এটা মানে এটা প্ৰব্লেমৰ মাল্টিপল সলিউশ্যন কোনটো ধৰণৰ মানে ইনকুৱাৰীয়ে মানে বৃদ্ধি কৰিব। তো আইডেণ্টিফাইং চ'ৰ্চ অফ ৱাটাৰ ফ্ৰম পিকচাৰ, ঠিক আছে, এইটোতো নহ'ব। আৰু এক্সপ্লেইনিং দ্য প্ৰচেছ অফ ইভাপৰেশ্যন, এইটোও নহ'ব। এইবোৰ চব এক্সপ্লেনেশ্যন টাইপ অফ কুৱেশ্যন। এই যে এইটো যে আছে অপশ্যন নম্বৰ চি, ছাজেষ্টিং ডিফাৰেণ্ট ৱে টু ৰিডিউচ ৱেষ্ট, যেতিয়া প্ৰদূষণ মানে প্ৰদূষিত হ'ব বা পানী প্ৰদূষিত হ'ব বা আবহাওয়া প্ৰদূষিত হ'ব আৰু তাৰ ৰিডিউচ কৰা যিটো ছাজেশ্যন, এইটোৱে তাৰ কি কৰিব, ইনকুৱাৰী বেছ লাৰ্নিং বৃদ্ধি কৰিব। তো অপশ্যন নম্বৰ চি ইজ কাৰেক্ট। Question number 8. Which one of the following is not an implication of continuous and comprehensive evaluation? কোনটো not an implication হয়, তলৰ কোনটো নিৰন্তৰ আৰু ব্যাপক মূল্যায়নৰ নিহিতাৰ্থ নহয় বুলি কৈছে। তো অপশ্যন এ আছে এছেছমেণ্ট ইণ্টিগ্ৰেটেড উইথ লাৰ্নিং, এইটোতো যিটো মানে কণ্টিনিউৱাছ চিচিৰ এটা মানে অপশ্যন মানে এটা পইণ্ট হয়, এইটো কাৰেক্ট হ'ব। ইভালুৱেশ্যন ইনক্লুড কগনেটিভ এণ্ড এফেক্টিভ এক্সপেক্ট, এইটোও চিচিৰ এটা পইণ্ট হয়। আৰ্লি লাৰ্নিং শুড প্ৰগ্ৰেছ এট ছেম স্পেচ, প্ৰতিজন শিক্ষাৰ্থীৰ একে গতিত আগবাঢ়িব লাগে। অপশ্যন চি আছে এভৰি লাৰ্নাৰ শুড প্ৰগ্ৰেছ এট ছেম স্পেচ, আৰু ডি আছে ফিডবেক ইউজ টু ইম্প্ৰুভ লাৰ্নিং। তো নট যিটো ইমপ্লিকেশ্যন এইটো হয় অপশ্যন নম্বৰ চি, এভৰি লাৰ্নাৰ শুড প্ৰগ্ৰেছ এট ছেম স্পেচ, এইটোতো নহয়। চাইল্ড শুড লাৰ্ণ এণ্ড চাইল্ড শুড এক্ট একৰ্ডিং টু হিজ অৰ হাৰ মানে স্পীড, ঠিক আছে, বিকজ এভৰি চাইল্ড ইজ ডিফাৰেণ্ট, ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ থাকে, সেইকাৰণে প্ৰত্যেকটো চিলড্ৰেন নিজৰ গতিত মানে আগবাঢ়িব লাগে। Question number 9. Students consider bats to be bird. Teacher asks them to observe picture and compare. Which principle is this? বাচ্চাই কৈছে যে মানে এটা বেট কি হয়, বাদুলি এটা কি হয়, বাৰ্ডেই হয়, ঠিক আছে, চৰাই হয়। টিচাৰে কি কৈছে, এইটো মানে পিকচাৰৰ লগত কম্পেয়াৰ কৰি আৰু অবজাৰ্ভ কৰিব কৈছে। টিচাৰ আস্ক টু অবজাৰ্ভ পিকচাৰ এণ্ড কম্পেয়াৰ, বাৰ্ডৰ পিকচাৰৰ লগত আৰু বাদুলিৰ পিকচাৰৰ লগত মিলাব কৈছে। তো এইটো কি ধৰণৰ প্ৰিন্সিপাল ইমপ্লিকেশ্যন কৰিছে? তো অপশ্যন এ আছে লাৰ্নিং থ্ৰু ৰিপিটেশ্যন, ঠিক আছে, এইটোতো নহ'ব, ইয়াতে এইটো কনচেপ্ট নহয়। অপশ্যন বি আছে কনষ্ট্ৰাক্টিং নলেজ থ্ৰু ইনকুৱেৰী, ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন এণ্ড কাৰেকশ্যন, মেমৰাইজেশ্যন এণ্ড প্ৰেক্টিছ। অপশ্যন বি কাৰেক্ট হ'ব, কনষ্ট্ৰাকশ্যন কৰিব লাগিব নলেজ থ্ৰু ইনকুৱেৰী, এইটোৱে কাৰেক্ট হ'ব, অনুসন্ধানৰ জৰিয়তে জ্ঞান নিৰ্মাণ। যিসকলৰ ষ্টাডি মেটেৰিয়েল বা লাৰ্নিং মেটেৰিয়েলৰ PDFছৰ প্ৰয়োজন হয় আপকামিং CTET এক্সামৰ কাৰণে বা স্পেচিয়েল টেটৰ কাৰণে, যিমানকেইটা ছাবজেক্ট আছে CTETৰ, পেডাগজি, ছ'চিয়েলৰ পেডাগজি, ছায়েন্সৰ পেডাগজি, চাইল্ড ডেভেলপমেণ্ট পেডাগজি, লেংগুৱেজ পেডাগজি, ঠিক আছে, ইয়াৰ ওপৰত ছ'চিয়েলৰ বিভিন্ন কনচেপ্ট, ছায়েন্সৰ বিভিন্ন কনচেপ্ট, এইবোৰ যদি আপোনালোকৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকে আমাৰ যিটো হোৱাটছআপ গ্ৰুপ আছে তাত জইন হৈ যাব। ইয়াৰ কাৰণে আপোনালোকৰ আমাৰ যিটো ফেচবুকৰ যিটো পেজ আছে তাৰ এটা ছাবস্ক্ৰিপশ্যন ল'ব লাগিব অনলি ₹80 দি। ইয়াৰ ভেৰিফিকেশ্যন হোৱাৰ পাছত আপুনি ছাবস্ক্ৰিপশ্যন ল'লে আমি আপোনাক যিটো ষ্টাডি মেটেৰিয়েল গ্ৰুপ আছে তাত আমি এড কৰি দিম, আপুনি তাত গোটেই দিন ষ্টাডি মেটেৰিয়েল পাই থাকিব বিভিন্ন টপিকত। Question number 10. Which statement regarding discussion method is most appropriate? Discussion methodৰ most appropriate যিটো মেথড কোনটো হয়? অপশ্যন এ কৈছে সুইটেবল অনলি আফটাৰ ফেক্ট আৰ নোন, যেতিয়া ফেক্ট জানিব, তথ্য জানিব তাৰপিছতেই ডিছকাশ্যন মেথডটো মানে এপ্লিকেবল বা এইটো মোষ্ট এপ্ৰপ্ৰিয়েট হ'ব। বি আছে প্ৰমোট ৰিফ্লেক্টিভ থিংকিং এণ্ড মাল্টিপল পাৰ্সপেক্টিভ, ইউজ ফৰ ৰিভিজন টেক্সটবুক কণ্টেণ্ট আৰু হেল্প টিচাৰ মেইনটেইনিং ডিচিপ্লিন। কিন্তু যিটো ডিছকাশ্যন মেথড আছে, ঠিক আছে, ডিছকাশ্যন মেথডটো কিয় ইম্পৰ্টেণ্ট হয় EVSত? এইটো অপশ্যন নম্বৰ বি, প্ৰমোট ৰিফ্লেক্টিভ থিংকিং এণ্ড মাল্টিপল পাৰ্সপেক্টিভ, চিন্তা আৰু বহু দৃষ্টিভংগী বৃদ্ধি কৰা। যেতিয়া ডিছকাশ্যন হ'ব যিকোনো এটা টপিকৰ ওপৰত, তেতিয়া বাচ্চাই বিভিন্ন ধৰণৰ কথা তাৰ মনত আহিব বা চিন্তা শক্তিটো তাৰ বৃদ্ধি হ'ব। Question number 11. Which of the following is most likely to promote environmental sensitivity? Environmental sensitivity to কোনটো প্ৰমোট কৰে? অপশ্যন এ আছে মেমৰাইজিং কজ অফ পলিউশ্যন, এইটো নহ'ব। ৰাইটিং ডেফিনেশ্যন অফ কনজাৰভেশ্যন, এইটোও নহ'ব। এইটো কি কৈছে? most likely to promote environmental sensitivity, বাচ্চা সেন্সিটিভ হ'ব ইনভাইৰমেণ্টৰ প্ৰতি। অপশ্যন চি পাৰ্টিচিপেটিং ইন প্লান্টেশ্যন ড্ৰাইভ এণ্ড ডকুমেণ্টেশ্যন, যেতিয়া বাচ্চাই কি কৰিব, প্লান্টেশ্যন কৰিব, গছ লগাব আৰু ডকুমেণ্টেশ্যন কৰিব, কি কি গছ লগাইছে, গছৰ কি কি প্ৰয়োজনীয়তা আছে, কোনটো গছ লগালে কি কি মানে উপকাৰ হ'ব, এইবোৰ যেতিয়া জানিব তেতিয়া তাৰ যিটো নলেজ যিটো আছে এইটো কি হ'ব, সেন্সিটিভিটি বাঢ়িব আৰু নলেজটো তাৰ বৃদ্ধি হ'ব। Question number 12. Which of the following best represent the role of a teacher in EVS? টিচাৰৰ ৰোল কি হয় EVS লাৰ্নিঙৰ সময়ত? অপশ্যন নম্বৰ এ প্ৰভাইডাৰ অফ ইনফৰমেশ্যন এণ্ড ইভালুৱেটাৰ, এজন ইভালুৱেটাৰ আৰু ইনফৰমেশ্যন প্ৰভাইডাৰ হিচাপে কাম কৰিব। বি আছে ফেচিলিটেটৰ হু ক্ৰিয়েটছ এক্সপ্লৰেশ্যন অপৰচুনিটি। চি আছে অথৰিটি হু এনচিয়ৰ কাৰেক্ট ৰেছপন্স। ডি আছে এক্সপাৰ্ট হু প্ৰিভেণ্ট মিসকনচেপশ্যন, ঠিক আছে। তো এইটোৰ যিটো কাৰেক্ট আনচাৰ হ'ব এইটো হ'ব অপশ্যন নম্বৰ বি। টিচাৰৰ কি ভূমিকা হয়? এজ এ ফেচিলিটেটৰ হু ক্ৰিয়েটছ
exploration and opportunities. Question number 13, during a class lesson shelter, children shares pictures and stories about their house. This fulfills, যেতিয়া শেল্টাৰ গৃহৰ ওপৰত কি ধৰণৰ শেল্টাৰ থাকে এইটোৰ ওপৰত ক্লাছ দি আছে টিচাৰ, তেতিয়া বাচ্চাই নিজৰ ঘৰৰ কথা বা নিজৰ ঘৰৰ পিকচাৰ দেখাইছে। এইটো কি ধৰণৰ মানে নলেজক ডায়াগনষ্টিক কৰি আছে। তো অপশ্যন এ আছে সাইণ্টিফিক লিটাৰেচি এণ্ড অবজাৰভেশ্যন, বি আছে এপ্ৰিচিয়েশ্যন অফ ডাইভাৰ্চিটি এণ্ড ছ'চিঅ' কালচাৰেল আণ্ডাৰষ্টেণ্ডিং। যেতিয়া ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন ধৰণৰ ঘৰ দেখাব তেতিয়া কি হ'ব, এপ্ৰিচিয়েশ্যন অফ ডাইভাৰ্চিটি, পৃথকতা বুজিব পাৰিব। ডাইভাৰ্ছ সমাজটো যে কিমান ডাইভাৰ্ছ, বিভিন্ন মানুহৰ বিভিন্ন ধৰণৰ ঘৰ থাকে। আৰু ছ'চিঅ' কালচাৰেল আণ্ডাৰষ্টেণ্ডিং, ছ'চিঅ' কালচাৰেল আণ্ডাৰষ্টেণ্ডিংটো কি হ'ব, বৃদ্ধি হ'ব। ঠিক আছে, তো অপশ্যন নম্বৰ বি ইজ কাৰেক্ট। Question number 14, which classroom practice is least compatible with the objective of EVS? EVS লাৰ্ণিঙৰ যিটো অবজেক্টিভ হয় কোনটো মানে লিষ্ট মানে কম্পাৰ্টেবল হয়, মানে কোনটো তাৰ সুসংগত নহয়। তো অপশ্যন এ আছে ইনকাৰেজিং কোৱেশ্চন বেছড অন অবজাৰভেশ্যন, এইটোতো সুসংগত বা কম্পাৰ্টেবল। ইউজিং কমিউনিটি ৰিচোৰ্চেছ, এইটোও কম্পাৰ্টেবল। অপশ্যন চি কনচেপ্ট ইনটু আইচলেট ডিচিপ্লিনাৰী বাউণ্ডাৰীজ, ধাৰণাবোৰক বিচ্ছিন্ন অনুশাসনমূলক সীমাত ৰাখা, এইটো নহ'ব। ইজ দ্য কাৰেক্ট। প্ৰমোটিং ইনকুৱাৰী এণ্ড এক্সপ্লৰেশ্যন, এইটো কাৰেক্ট হ'ব। অপশ্যন চি ইজ দ্য কাৰেক্ট। কুৱেশ্যন নম্বৰ 15, portfolios, anecdotal record and observations used throughout the year, the assessment aim to, যেতিয়া কি কৰা হয় বাচ্চাৰ কি কৰা হয় পোৰ্টফলিঅ' মেইনটেইন কৰা হয়, এনকডটেল ৰেকৰ্ড মেইনটেইন কৰা হয় আৰু অবজাৰভেশ্যন কৰা হয়। দিছ এছেছমেণ্ট এইম টু, কিয় এছেছমেণ্টটো এইম কি হয়, কম্পেয়াৰ লাৰ্নাৰ্ছ টু কমন স্কেল, এইটোতো নহ'ব। কমন যিটো যেতিয়া আমি কম্পেয়াৰ কৰোঁ নেগেটিভ ৱাৰ্ড। প্ৰমোট ৰেংকিং এণ্ড প্ৰমোশ্যন, এইটোও নহ'ব। তাৰপিছত মনিটৰ প্ৰগ্ৰেছ এণ্ড কণ্টিনিউৱাছ ফিডবেক, তো দিছ ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 16, বেষ্ট ডিষ্টিংশ্যন বিটুইন ইনভাইৰমেণ্টেল এডুকেশ্যন আৰু ইনভাইৰমেণ্টেল ষ্টাডিজ, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইনভাইৰমেণ্টেল এডুকেশ্যন, ঠিক আছে, ইনভাইৰমেণ্টেল এডুকেশ্যন আৰু ইনভাইৰমেণ্টেল ষ্টাডিজ মানে EVS, এই দুটাৰ মাজত পাৰ্থক্য কি, এইটো আহিব পাৰে এক্সামত, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। অপশ্যন এ আছে ইনভাইৰমেণ্টেল এডুকেশ্যন ইমফেচাইজেছ কনজাৰভেশ্যন, সংৰক্ষণ, আৰু ইনভাইৰমেণ্টেল ষ্টাডিজ ফ'কাছ অন ইণ্টাৰেকশ্যন, ঠিক আছে, যিটো মানে পাৰস্পৰিক কি আছে ক্ৰিয়া, ইণ্টাৰেক্ট যেতিয়া কৰিব। অপশ্যন বি আছে ইনভাইৰমেণ্টেল এডুকেশ্যন ইকোলজিকেল অনলি, ইনভাইৰমেণ্টেল ষ্টাডিজ ছ'চিয়েল কনচাৰ্ণ, ইনভাইৰমেণ্টেল ষ্টাডিজ ভেলু বেছড আৰু ইনভাইৰমেণ্টেল এডুকেশ্যন ভেলু বেছড আৰু ইনভাইৰমেণ্টেল ষ্টাডিজ নলেজ বেছড। তো ইয়াৰ যিটো কাৰেক্ট আনচাৰ হ'ব এইটো হ'ব অপশ্যন নম্বৰ এ, ইনভাইৰমেণ্টেল এডুকেশ্যন ইমফেচাইজ কনজাৰভেশ্যন, ঠিক আছে। এইটো কি কৰে, পৰিৱেশ শিক্ষাই সংৰক্ষণ ওপৰত গুৰুত্ব দিয়ে, সংৰক্ষণৰ ওপৰত গুৰুত্ব দিব। আৰু পৰিৱেশ অধ্যয়নে কি কৰে, পাৰস্পৰিক ক্ৰিয়াৰ ওপৰত গুৰুত্ব দিয়ে, মানে ইণ্টাৰেকশ্যনৰ ওপৰত গুৰুত্ব দিব। কুৱেশ্যন নম্বৰ 17, ৱাই কোষ্টেল এণ্ড মাউণ্টেইন ৰিজনছ হেভ ডিফাৰেণ্ট লাইফষ্টাইল, কোষ্টেল আৰু মানে সমুদ্ৰৰ উপকূলীয় অঞ্চলত আৰু মাউণ্টেইন মানে পৰ্বতত বা পাহাৰত কিয় লাইফষ্টাইলটো বেলেগ হয়। তো ইয়াৰ অপশ্যন এ আছে কোৰিলেশ্যন ছ'চিয়েল এণ্ড চাইণ্টিফিক কনচেপ্ট, এইটোতো এইটোৰ কনচেপ্ট নহয়। নলেজ অফ জিঅ'গ্ৰাফিকেল ফেক্ট, ইনভাইৰমেণ্টেল এৱেৰনেছ, আৰু অপশ্যন ডি আছে ডাইভাৰ্চিটি থ্ৰু ইনভাইৰমেণ্টেল ইণ্টাৰেকশ্যন, পৰিৱেশৰ পাৰস্পৰিক ক্ৰিয়াৰ জৰিয়তে। তো এইটো কি ধৰণৰ নলেজ বৃদ্ধি কৰে, মানে প্ৰমোট কি কৰে যেতিয়া কৈছে এইটো হ'ব। এই যে দুটা ৰিজনৰ মাজত যে পাৰ্থক্যটো আছে, এইটো বাচ্চাৰ মনত কি ধৰণৰ নলেজ বৃদ্ধি কৰিব, ডাইভাৰ্চিটি জানিব পাৰিব এৰিয়া ৱাইজ, আৰু ইনভাইৰমেণ্টেল কি ইণ্টাৰেকশ্যন হয় দুটা এৰিয়াৰ মাজত, দুই ধৰণৰ ইনভাইৰমেণ্ট কি কি হয়, এইটোৰ বিষয়েতো সি জানিব পাৰিব। কুৱেশ্যন নম্বৰ 18, হুইচ টিচিং লাৰ্ণিং মেটেৰিয়েল ইজ মষ্ট এফেক্টিভ ফৰ আণ্ডাৰষ্টেণ্ডিং লোকেল অকুপেশ্যন, কৈছে স্থানীয় বৃত্তি বুজিবলৈ কোনটো শিক্ষণৰ সামগ্ৰী TLM আটাইতকৈ কাৰ্যকৰী, কোনটো TLM মানে যিটো এফেক্টিভ আণ্ডাৰষ্টেণ্ডিং অফ লোকেল অকুপেশ্যন বুজাবৰ কাৰণে সক্ষম হ'ব। তো অপশ্যন এ আছে এটলাছ এণ্ড মেপছ, এটলাছ আৰু মেপ দি কি লোকেল যিটো অকুপেশ্যন আছে এইটো বুজিব পাৰিব নেকি, এইটো নহ'ব। কমিউনিটি মেম্বাৰ্ছ এণ্ড ৰিচোৰ্চ পাৰ্চনছ, ৰেডিমেড চাৰ্ট, এইটো নহ'ব। অডিঅ' ৰেকৰ্ডিং, এইটো নহ'ব। কিন্তু কমিউনিটি মেম্বাৰ্ছ আৰু ৰিচোৰ্চ পাৰ্চন, যেতিয়া বাচ্চাই গৈ মানুহৰ লগত কমিউনিটিৰ মেম্বাৰৰ লগত মিলিব, ঠিক আছে, আৰু ৰিচোৰ্চ পাৰ্চনৰ লগত কথা পাতিব, তেতিয়া সি ভালদৰে বুজিব পাৰিব। তো এইটো বেষ্ট TLM হয়। কুৱেশ্যন নম্বৰ 19, চিলড্ৰেন প্ৰপ'জ ৱেজ টু ৰিডিউচ প্লাষ্টিক ৱেষ্ট, টিচাৰ ৰেকৰ্ড অল উইদাউট জাজিং, দিছ প্ৰমোট, কি বস্তু প্ৰমোট কৰিব যেতিয়া টিচাৰে সকলোৰ যিটো মানে ভিউ আছে তাক যেতিয়া ৰেকৰ্ড কৰিব। অপশ্যন এ আছে কোঅপাৰেটিভ লাৰ্ণিং এণ্ড ডিচিপ্লিন, ডাইভাৰ্জেণ্ট থিংকিং এণ্ড ক্ৰিয়েটিভিটি, কনভাৰ্জেণ্ট থিংকিং এণ্ড একুৰেচি, আৰু ইনভাইৰমেণ্টেল এৱেৰনেছ এণ্ড অবজাৰভেশ্যনটো আমি জানো বেলেগ ঠাইৰ পৰা যেতিয়া প্লেচৰ পৰা যেতিয়া নলেজ আহিব এইটো ডাইভাৰ্জেণ্ট থিংকিং বৃদ্ধি কৰিব। কুৱেশ্যন নম্বৰ 20, হুইচ অফ দ্য ফলোইং ইজ মষ্ট অথেণ্টিক এছেছমেণ্ট ইন EVS, EVSৰ আটাইতকৈ অথেণ্টিক এছেছমেণ্ট কি হয়।
অপশ্যন এ দিছে MCQ টেষ্টিং ফেক্ট, MCQ দি যেতিয়া ফেক্ট টেষ্টিং কৰা হ'ব এইটো নহ'ব। ওৰেল কুৱেশ্যনিং ডিউৰিং ৰিভিজন এইটোও নহ'ব। পোৰ্টফলিঅ' কণ্টেইনিং প্ৰজেক্ট এণ্ড অবজাৰভেশ্যন, যেতিয়া পোৰ্টফলিঅ'ত প্ৰজেক্ট আৰু অবজাৰভেশ্যন থাকিব এইটো বেষ্ট কি হ'ব, এছেছমেণ্ট হ'ব। Question number 21. Which of the following best reflect the constructivist perspective in EVS? EVS or best constructivist perspective to কি হ'ব? Option number A আছে children construct knowledge after acquiring correct information from the teacher. টিচাৰৰ পৰা correct information লোৱাৰ পাছত যিটো মানে knowledge construct কৰে। B আছে children actively organize their experience. নিজৰ যিটো experience আছে তাক organize কৰে আৰু understanding build কৰে। Option B is correct. C আছে children should be guided to arrive at predetermined conclusion. আগৰ পৰাই কৈছে childrenক সহায় কৰা, ষ্টুডেণ্টক সহায় কৰি দিবৰ কাৰণে। চিলড্ৰেন লাৰ্ণ এফেক্টিভলি ৱেন এক্সপ'জ টু মাল্টিপল এক্সাম্পল। খালি এক্সাম্পল দিলে হ'ব, বাচ্চাই যেতিয়া নিজে প্ৰেক্টিচ কৰিব, যেতিয়া নিজে এক্সপেৰিমেণ্টছ কৰিব তেতিয়াই হ'ব তাৰ বেছি লাৰ্ণিংটো। অপশ্যন বি ইজ কাৰেক্ট। Question number 22. A teacher asks children to collect labels from packaged food item and classify them based on nutritional value. The activity is most likely to develop. যেতিয়া কি হ'ব, লেভেল কালেক্ট কৰিব ক'ব বিভিন্ন ধৰণৰ ফুড আইটেমৰ পৰা, কোনটো ফুডত কি ধৰণৰ মানে মিনাৰেলছ বা প্ৰটিন ভিটামিন থাকে, তো এইটো কি ধৰণৰ তাৰ এক্টিভিটি হয়। তো অপশ্যন এ আছে অবজাৰভেশ্যন এণ্ড এনালাইটিকেল স্কিল এমং উইথ দ্য হেল্থি এৱেৰনেছ, চাইণ্টিফিক vocabulary and memorization skill, reading ability and handwriting skill, classification skill through teacher guidance alone. তো যেতিয়া বাচ্চাই নিজে যেতিয়া ফুডৰ বিভিন্ন ধৰণৰ ফুডৰ পেকেজিং কালেক্ট কৰিব, লেভেলছ কালেক্ট কৰিব, তাৰ অবজাৰভেশ্যন স্কিল বৃদ্ধি হ'ব আৰু লগে লগে তাৰ যিটো এনালাইটিকেল স্কিল, যিটো তাৰ মানে কি কৰিব পাৰিব, পৰ্যবেক্ষণ কৰাৰ পাছত যেতিয়া বিশ্লেষণ কৰিব পাৰিব, এনালাইটিকেল কৰিব পাৰিব, এনালাইচিছ কৰিব পাৰিব, তাৰ বৃদ্ধি হ'ব। Question 23. A child claims that all insects are harmful. The most appropriate teaching response would be. বাচ্চাই কৈছে যে all insects are harmful আৰু most appropriate teacher response কি হ'ব এইটোৰ ওপৰত। এটা শিশুৱে দাবী কৰে যে সকলো পতংগ ক্ষতিকাৰক, এটা টিচাৰ হিচাপে আপুনি কি কৰিব। তো অপশ্যন এ আছে কাৰেক্ট দ্য মিসকনচেপশ্যন ইমিডিয়েটলি কৈছে মিসকনচেপশ্যনটো কাৰেক্ট কৰি দিবৰ কাৰণে, এইটো এটা চাইছোঁ। বি আছে প্ৰভাইড এক্সাম্পল অফ ইউজফুল ইনচেক্ট এণ্ড আস্ক চিলড্ৰেন টু কম্পেয়াৰ। আস্ক দ্য চাইল্ড টু ৰিড দ্য টেক্সট বুক এগেইন, এইটোতো নহ'বই, আৰু এক্সপ্লেইন দ্য কাৰেক্ট এনচাৰ, এইটোও নহ'ব। তো অপশ্যন বি বহুত ধুনীয়া, প্ৰভাইড এক্সাম্পল, টিচাৰে এক্সাম্পল দি প্ৰভাইড কৰিব আৰু ক'ব যে এইটো মানে ইনচেক্ট ক্ষতিকাৰক নহয়, পতংগ এইটো ক্ষতিকাৰক নহয়, এইটো মানে পতংগ কৃষকৰ বন্ধু হয়, এইটো পতংগ আমাৰ পৰিৱেশৰ কাৰণে ভাল। তো যেতিয়া ডিফাৰেঞ্চ ক্ৰিয়েট কৰিব ক'ব যে এইবোৰ ভাল হয়, এইবোৰ বেয়া হয়। Question number 24. Which one of the following is most consistent with the constructivist perspective in EVS? কোনটো কনষ্ট্ৰাকটিভিষ্ট যিটো পাৰ্সপেক্টিভ আছে তাৰ লগত যিটো কি আছে কনসিস্টেণ্ট হয়। তলৰ কোনটো পৰিৱেশ অধ্যয়নত গঠনবাদী দৃষ্টিভংগীৰ সৈতে আটাইতকৈ বেছি সংগতিপূৰ্ণ। অপশ্যন এ চিলড্ৰেন কনষ্ট্ৰাক্ট নলেজ আফটাৰ একুৱেৰিং কাৰেক্ট ইনফৰমেশ্যন ফ্ৰম দ্য টিচাৰ, টিচাৰৰ পৰা কাৰেক্ট ইনফৰমেশ্যন লৈ যেতিয়া নলেজ সি বনাব, ঠিক আছে। তাৰপিছত কৈছে চিলড্ৰেন এক্টিভলি ৰিকগনাইজ দেয়াৰ এক্সপেৰিয়েঞ্চ টু বিল্ড আণ্ডাৰষ্টেণ্ডিং, যেতিয়া চিলড্ৰেনে নিজৰ এক্সপেৰিয়েঞ্চ বিল্ড কৰিব, ইয়াতকৈ বেষ্ট আৰু এনচাৰ হ'ব নোৱাৰে, ঠিক আছে। অপশ্যন বি ইজ কাৰেক্ট। যিসকলে ভিডিঅ'টো ইমানলৈকে চাইছে কাইণ্ডলি ওপৰত থকা লাইক বাটনটো ক্লিক কৰি দিব, আৰু ফাৰ্ষ্ট টাইম যদি চেনেলত মোৰ ভিডিঅ' চাই আছে আপকামিং CTET এক্সাম, টেটকাম ৰিক্ৰুটমেণ্ট এক্সামৰ প্ৰিপেৰেশ্যনৰ কাৰণে, স্পেচিয়েল টেটৰ প্ৰিপেৰেশ্যনৰ কাৰণে চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। Question number 25. A teacher introduced the topic water conservation through newspaper clips, video, local example, the discussion with community member. This approach is most appropriate because it যেতিয়া water conservation কিয় কৰিব লাগে এই টপিকটো যেতিয়া টিচাৰে কি কৰিব মানে লোকেল ভিডিঅ'জ, লোকেল এক্সাম্পল এইবোৰ দি যেতিয়া বুজাব, এইটো কিয় কি ধৰণৰ most appropriate because কিয় এইটো most appropriate হয়। অপশ্যন এ আছে ensures coverage of multiple sources of information and contextual learning, reduce dependency on activities and experience, promote memorization through repetition fact, এইটো নহ'ব। অপশ্যন এ ইজ কাৰেক্ট। মাল্টিপল সোর্সৰ পৰা যেতিয়া ইনফৰমেশ্যন কালেক্ট কৰিব আৰু জনাব, এইটো কি হ'ব মাল্টিপল নলেজ বৃদ্ধি কৰিব। Question number 26. After an experiment on seed germination, some children obtain unexpected result. The teacher encourages them to identify possible reasons rather than providing the correct explanation. This approach reflects যেতিয়া বাচ্চাক এটা এক্সপেৰিমেণ্ট কৰিব ক'ব, ইয়াত কৈছে বীজ অংকুৰণৰ এক্সপেৰিমেণ্টটো কৰিব কৈছে, আৰু বাচ্চাসকলে কি কৰিছে ষ্টুডেণ্টে ডিফাৰেণ্ট ৰেজাল্ট পাইছে, কাৰেক্ট এনচাৰৰ পৰা অলপ ডাইভাৰ্ট পাইছে, বেলেগ পাইছে। টিচাৰে কি ৰোল প্লে কৰিব, টিচাৰে কাৰেক্ট এনচাৰ কৈ নাই দিয়া ইয়াত, আৰু কৈছে তোমালোকে নিজে অনুসন্ধান কৰা আৰু ইয়াৰ ওপৰত কি কৰিছে দৃষ্টিভংগী যিবোৰ আছে এইবোৰ
লিখা অপশন নাম্বার এ ইজ কারেক্ট ডিসকভারি লার্নিং অ্যান্ড সাইন্টিফিক ইনকোয়ারি ইয়ার ডিসকভারি লার্নিং বৃদ্ধি হব বাচ্চার Question number 27. Which of the following is most suitable indicator that meaningful learning has occurred? তলৰ কোনটো অৰ্থপূৰ্ণ শিক্ষণ ঘটাৰ আটাইতকৈ উপযুক্ত সূচক অপশন এ এবিলিটি টু প্ৰডিউচ ডেফিনেশ্যন একুৰেটলি যেতিয়া বাচ্চাই অনলি ডেফিনেশ্যন ক'ব পাৰিব এইটো মানে কি most suitable indicator যে সি তাৰ ক্ষমতা বৃদ্ধি হৈছে বা লাৰ্নিং হৈছে এইটো নহ'ব এবিলিটি টু এনচাৰ অবজেক্টিভ কুৱেশ্যন কুইকলি এইটোও নহ'ব এবিলিটি টু এপ্লাই কনচেপ্ট ইন আনফেমিলিয়াৰ চিটুৱেশ্যন এতিয়া বেলেগ বেলেগ চিটুৱেশ্যনত নিজৰ যিটো জ্ঞানটো ইউজ কৰিব পাৰিব এইটো ক'ব কাৰেক্ট নলেজ Question number 28. A teacher finds that some students are unable to participate effectively in group discussion. Which of the following action is most appropriate? Teacher দেখিছে সকলো বাচ্চা গ্ৰুপ ডিছকাশ্যনত এক্টিভিটিত পাৰ্ট ল'বলৈ নোৱাৰিছে বা পাৰ্ট নাই লোৱা এজ এ টিচাৰ আপোনাৰ ৰোল কি হ'ব অপশ্যন চি ইজ কাৰেক্ট মই ডাইৰেক্টলি ইয়াত আইডেণ্টিফাই কৰি দিছোঁ প্ৰভাইড স্কেফল্ডিং এণ্ড এছাইন মিনিংফুল ৰোল উইথ গ্ৰুপছ স্কেফল্ডিং দিবা কিয় তোমালোকে পৰা নাই টিচাৰে এটা সমৰ্থন দিব বাহিৰৰ পৰা ঠিক আছে Question number 29. During a lesson on pollution, children are encouraged to discuss and debate possible solution to air pollution in their city. Such an activity mainly develop air pollution কিয় চিটিত হৈ আছে ইয়াৰ ওপৰত কি কৰিব গৈছে ডিছকাশ্যন কৰিব গৈছে এইটো কি ধৰণৰ জ্ঞান বৃদ্ধি কৰিব কনভাৰ্জেণ্ট থিংকিং এণ্ড ফেকচুৱেল একুৰেচি এইটো নহ'ব ৰিফ্লেক্টিভ থিংকিং এণ্ড এপ্ৰিচিয়েশ্যন অফ মাল্টিপল পাৰ্সপেক্টিভ চিন্তাশীল চিন্তাধাৰা আৰু একাধিক দৃষ্টিভংগীৰ প্ৰতি শ্ৰদ্ধা যেতিয়া মাল্টিপল পাৰ্সপেক্টিভ ডেভেলপ হ'ব কিয় প্ৰদূষণ হৈ আছে তাৰ কাৰণ কি হয় যেতিয়া বাচ্চাই চিন্তা কৰিব তাৰ ৰিফ্লেক্টিভ থিংকিং বৃদ্ধি হ'ব Question number 30 আৰু এইটো আমাৰ লাষ্ট কুৱেশ্যন হয় আমি এই ধৰণৰ আৰু EVSৰ চাইল্ড ডেভেলপমেণ্ট পেডাগজি ছ'চিয়েল চায়েন্স আৰু ছায়েন্সৰ আমি কুৱেশ্যন লৈ আহিম আপোনালোকে চেনেলটোক ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোক এটা লাইক কৰি যাব দ্য ইণ্টিগ্ৰেটেড এপ্ৰ'চ ইন EVS মেইনলি এইম টু কিয় EVSত ইণ্টিগ্ৰেটেড এপ্ৰ'চ লোৱা হয় কৈছে অপশ্যন এ কৈছে ৰিডিউচ কাৰিকুলাম লোড বাই এলিমিনেটিং আননেচেচাৰী টপিক এইটোতো নহ'বই এভইড অভাৰলেপ বিটুইন ছায়েন্স এণ্ড ছ'চিয়েল কনচেপ্ট এইটোও নহ'ব ইনেবল চিলড্ৰেন টু ডেভেলপ হোলিষ্টিক আণ্ডাৰষ্টেণ্ডিং টু দেয়াৰ ইনভাইৰমেণ্ট ইয়াৰ কাৰণে হোলিষ্টিক ডেভেলপমেণ্ট হোৱাৰ কাৰণে যিটো ছায়েন্স আৰু ছ'চিয়েল ইয়াক ইণ্টিগ্ৰেট কৰা হৈছে ঠিক আছে চ' এইটো আছিলে 30টা কুৱেশ্যন আই হোপ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব আৰু নেক্সট ক্লাছত আমি আৰু কুৱেশ্যন আনিম ডেটছ অল ফৰ নাও থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'